ঘৰত সকলোৰে চৰ্দি হৈ থকা বাবে ভাবিলোঁ আজি অলপমান চিকেন চুপি বনাওঁ। ইয়াৰ বাবে মই লোকেল চিকেন লৈছোঁ অলপ, তাতে পানী আৰু অলপমান নিমখ দি মই কেইটামান হুইচেল মাৰি দিলোঁ। এতিয়া গোটেই পাচলিবোৰ কাটি লৈছোঁ, যেনে পিঁয়াজ, নহৰু, গাজৰ, পদুনা, ধনিয়া, মটৰ সেই সকলোবিলাক কাটি ল'লোঁ। এতিয়া কুকাৰটো খুলি যিখিনি বইল কৰা পানী আছিল, চিকেন বইলৰ পানীখিনি সেইখিনি মই কেৰাহীত দিলোঁ আৰু গোটেই পাচলিখিনিও মিলাই দিলোঁ। এতিয়া ভালদৰে লৰাই অলপমান কম জুইতে সিজাই থাকিম, যাতে পাচলিখিনি সিজি যায়। আৰু বইল চিকেন অলপ মই এনেকৈ চিঙি দি দিছোঁ। অলপমান জোখমতে নিমখ দিলোঁ, বেছি দিব নালাগে কাৰণ আমি বইল কৰোঁতেও যিহেতু দিছিলোঁ, আৰু জালুক দিলোঁ। জালুকৰ গুড়ি যিমান খায় সিমান দিব পাৰে। তাৰপিছতে চুপটো ডাঠ হ'বৰ কাৰণে মই অলপমান কৰ্ণফ্ল'ৰ পানীত গুলি মিহলি কৰি দিলোঁ, আৰু এয়া ৰেডি হৈ গ'ল আমাৰ চুপ। খুবেই টেষ্টি হৈছিল, বহুত ভাল লাগে।